আৰু এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ। ভেৰগাঁৱৰ খৈৰাবাৰীত বিপিএফৰ অগ্ৰগতি, উদালগুৰিৰ ভেৰগাঁৱত ইউপিপিএলৰ অগ্ৰগতি, উদালগুৰিৰ ননৈ চেৰফাঙত বিপিএফৰ অগ্ৰগতি, খালিংদুৱাৰ সমষ্টিত ইউপিপিএলৰ অগ্ৰগতি, উদালগুৰিৰ মুদৈপৰীত ইউপিপিএলৰ অগ্ৰগতি, চিৰাংদুৱাৰ সমষ্টিত খাম্ফা বৰগয়াৰীৰ অগ্ৰগতি। খবৰ আহি পৰিছে আমাৰ হাতত এই মুহূৰ্তৰ আপডেট। ভেৰগাঁৱৰ খৈৰাবাৰীত বিপিএফে অগ্ৰগতি লাভ কৰিছে, উদালগুৰিৰ ভেৰগাঁৱত ইউপিপিএলৰ অগ্ৰগতি, উদালগুৰিৰ ননৈ চেৰফাঙত বিপিএফৰ অগ্ৰগতি, খালিংদুৱাৰ সমষ্টিত ইউপিপিএলৰ অগ্ৰগতি, উদালগুৰিৰ মুদৈপৰীত ইউপিপিএলৰ অগ্ৰগতি, চিৰাংদুৱাৰ সমষ্টিত খাম্ফা বৰগয়াৰীৰ অগ্ৰগতি। আমি যাম আপোনাৰ ওচৰলৈ নীলপত। হয় পাপৰি, লগতে আৰু এটা কৈ যাওঁ যে 22 নং 26 নং দৰঙ্গাজুলিত পোষ্টেল বেলেটত ইউ পি পি এলে আগবাঢ়ি আছে। ইউ পি পি এলে 18টা ভোট পাইছে, বিজেপিয়ে 3টা আৰু বিপিএফে 1টা। দৰঙ্গাজুলি উল্লেখনীয়ভাৱে বিজেপিৰ গড় বুলি কোৱা হৈছিল, বিজেপিয়ে এই সমষ্টিটো প্ৰায় নিশ্চিত বুলি ধৰি ৰাখিছিলে। আমি আমাৰ সৈতে ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মন আছে। ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মনক মই সুধিব বিচাৰিম যে আপোনাৰ বিজেপিয়ে প্ৰায় সুনিশ্চিত বুলি ধৰি থোৱা এটা সমষ্টি দৰঙ্গাজুলি, তাত কিন্তু এতিয়া বৰ্তমান ইউ পি পি এল আগবাঢ়ি আছে। হয়, এইটো এটা লক্ষণীয় কথা। অৱশ্যে এতিয়াই আমি সঠিককৈ ক'ব নোৱাৰোঁ, দুপৰীয়ালৈকে বা আবেলিলৈকে সঠিক ট্ৰেণ্ড আমি দেখিবলৈ পাম। কিন্তু হয়, নিশ্চিতভাৱে দৰঙ্গাজুলিত এটা বিজেপিৰ উত্থানৰ এক আশা কৰা গৈছিলে, বা বিজেপিও সেই সমষ্টিটো জিকিব বুলি নিশ্চিত হৈ আছিলে, আৰু জিকিব নে নিজিকিব সেইটো হয়তো তাৰ কাৰণে অপেক্ষা কৰিব লাগিব। কিন্তু কেইবাটাও ফেক্টৰ আছে আপোনাৰ এই দৰঙ্গাজুলি সমষ্টিত। বড়ো ভোটাৰ আছে 16,700, এই 16,700ৰ প্ৰায় 12,000 বড়ো ভোটাৰে ভোটদান কৰিছে, আৰু ইয়াত ভোটদান হৈছিলে 44,187টা ভোটদান হৈছিলে। আৰু অসমীয়া ভোটাৰ 4,000 আছে, তাত বাঙালী হিন্দু আছে আপোনাৰ 11,000, আদিবাসী ভোটাৰ আছে 4,500ৰ পৰা 5,000, আৰু নেপালী ভোটাৰ আছে প্ৰায় 5,600। এই লক্ষণীয় কথাটো হ'ল, এইবাৰৰ নিৰ্বাচনটোত আপোনাৰ লক্ষ্য কৰিব, এই নেপালী ভোটাৰৰ লাৰ্জ ছেকশ্যন এটা আৰু মেইন ষ্ট্ৰীম আছামিজ মূলভূতিৰ অসমীয়া ভোটাৰৰ লাৰ্জ ছেকশ্যন এটা, লগতে বাঙালী হিন্দুৰ লাৰ্জ ছেকশ্যন এটা এবাৰ বিজেপিৰ পক্ষত থিয় দিয়া যেন ধাৰণা হৈছে। আন আন ভোটাৰো আছে, কিন্তু বড়ো ভোটাৰৰ লাৰ্জ ছেকশ্যনটো আপোনাৰ এইবাৰ ইউ পি পি এল আৰু বি পি এফৰ মাজতে। মই এবাৰ আমাৰ এটা এখন আমাৰ এটা প্ৰতিবেদন আছে উপানন্দ শৰ্মাৰ, আমি আগবঢ়াই ল'ম নীলভট্ট। হয় ৰ 7টা সমষ্টিৰ কাৰণে ইতিমধ্যে ভোটগণনা আৰম্ভ হৈছে, আৰু জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত ইতিমধ্যে কেইবাগৰাকীও প্ৰাৰ্থীয়ে প্ৰৱেশ কৰা পৰিলক্ষিত হৈছে। মোৰ সৈতে আছে প্ৰাক্তন উপ মুখ্য কাৰ্যবাহী খাম্পা বৰগোহাঁই, তেওঁৰ পৰা জানিব বিচাৰিছোঁ আপোনালোক কিমান দূৰ আশাবাদী। আমাৰতো 27টাটো চিয়'ৰ, আৰু 27টাৰ বেছি পাব বুলি আমি আশা কৰিছোঁ। কেনেকুৱা এইবাৰ, কিমান আত্মবিশ্বাস? যোৱাবাৰো খুব নেক টু নেক ফাইটত আপুনি জিকিছিলে, যোৱাবাৰৰ চিটুৱেশ্যনটো বেলেগ আছিলে, এইবাৰৰ চিটুৱেশ্যন বেলেগ। এইবাৰৰ চিটুৱেশ্যনটো হ'ল এণ্টি ইউ পি পি এল মুভ হৈছে ৰাইজে, আৰু তেখেতসকলে যেনেকৈ ঠগাই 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 মানুহবিলাকক বি টি আৰৰ কথা কৈছে, ইত্যাদি ইত্যাদি কথা কৈছে, সেইবোৰ প্ৰতি অবিশ্বাস কৰি পেলাই মানে ৰাইজে চব বি পি এফ পিনে আহিছে। মানে 7টা আছে, তো 6টা জিতিম। আমাৰ ডেপুটি চিফ আছে, চাউৰাগিৰা আছে, জেমছৰ আছে, প্ৰভাত সবাইজাৰ আছে, মানা চেৰফান সঞ্জয়। এই মুহূৰ্তত 3গৰাকীকৈ বি পি এফ প্ৰাৰ্থী তেওঁলোকে ভোটগণনা তাতে প্ৰৱেশ কৰিব, আৰু তেওঁলোকে প্ৰৱেশ কৰি সন্মুখত প্ৰৱেশদ্বাৰত আমি তেওঁলোকৰ সাক্ষাৎ গ্ৰহণ কৰিলোঁ, আৰু ইতিমধ্যে ভোটগণনা আৰম্ভ হৈছে, আৰু বিজনীত সমান্তৰালভাৱে বিজনী মহাবিদ্যালয়ত চৌহদত যি ভোটগণনা কেন্দ্ৰ আছে তাতেও আৰম্ভ হোৱা পৰিলক্ষিত হৈছে, আৰু একেদৰে কাজলগাঁৱৰ এই ভোটগণনা আমাৰ উপানন্দ শৰ্মাৰ ইতিমধ্যে তেওঁৰ সাক্ষাৎকাৰ যেতিয়া